বন্ধুসকল, এছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট গ্ৰেড ফ'ৰ ক্লাছ এইট লেভেল কাট অফ এনালাইচিছৰ সবিশেষ। ইয়াতে জেনেৰেল কেটেগৰীত কাট অফ গৈছিলে 74 আৰু জেনেৰেল কেটেগৰী ওমেনত গৈছিলে 61। OBC MOBC ক্ষেত্ৰত 62 গৈছিলে, OBC MOBC ওমেনৰ ক্ষেত্ৰত কাট অফ গৈছিলে 53.5ৰ কাৰণে। SC-ৰ কাৰণে জেনেৰেল গৈছিলে 63 গৈছিলে আৰু SC ওমেনৰ কাৰণে গৈছিলে 54। EWS-ৰ ক্ষেত্ৰত ইকনমিকেলি উইকাৰ ছেকশ্যনৰ ক্ষেত্ৰত 57 গৈছিলে যিটো কেটেগৰী আছে, আৰু EWS ওমেনৰ ক্ষেত্ৰত গৈছিলে 33। STP প্লেনৰ ক্ষেত্ৰত 60% গৈছিলে আৰু STP ওমেনৰ ক্ষেত্ৰত গৈছিলে 52। ST হিলৰ ক্ষেত্ৰত গৈছিলে 27, যথেষ্ট কম পাৰ্চেণ্ট গৈছিলে। আৰু ফিজিকেলি হেণ্ডিকেপ যিটো দিব্যাংগ আছে তেওঁলোকৰ ক্ষেত্ৰত গৈছিলে 39 নাম্বাৰ গৈছিলে। আৰু এক্স ছাৰ্ভিচমেন অল মানে হ'ল তাত গোটেইকেইজনে পাছ কৰিছে ভেকেঞ্চিটোত। এতিয়া কথা হ'ল বন্ধুসকল, ইয়াতে কাট অফ কিমান যাব, ফাইনেল কাট অফ কিমান যাব, যে বন্ধুসকল এটা বস্তু লক্ষ্য কৰিব লাগিব যে এতিয়া 74 জেনেৰেল কেটেগৰীত 74 আছে। ইয়াত যদি মেক্সিমাম নম্বৰ পাব পাৰে 5 মাৰ্কছ, তেতিয়াহ'লে কিমান হ'ব বন্ধুসকল, 74 79। আৰু এই 70 জেনেৰেলত লোৱেষ্ট 79সকলে হ'ব পাৰে, কাট অফ হ'ব পাৰে লোৱেষ্টটো। আৰু জেনেৰেল ওমেনৰ ক্ষেত্ৰত যদি 61 পোৱাজনে যেনিবা 5 মাৰ্কছ পাই গ'ল বুলি ধৰি লোৱা যায়, তেতিয়াহ'লে 66 নাম্বাৰ জেনেৰেল কাট অফটো, জেনেৰেল ওমেনৰ ক্ষেত্ৰত কাট অফটো হৈ যাব। আৰু OBC MOBC ক্ষেত্ৰত হ'ব, OBC ক্ষেত্ৰত হ'ব 62। ইয়াতে ধৰ মেক্সিমাম নাম্বাৰ 4 মাৰ্কছ যদি ধৰা যায়, তেতিয়াহ'লে 66 বা 65ৰ ভিতৰত ইয়াতে OBCৰ এটা কাট অফ, লোৱেষ্ট কাট অফ হৈ যাব। আৰু OBC ওমেনৰ ক্ষেত্ৰত কাট অফ গৈছিলে 53, ইয়াতে 4 মাৰ্কছ পোৱা বুলি ধৰি ল'লোঁ, তেতিয়াহ'লে কিমান হ'ব, 57। OBC MOBC ক্ষেত্ৰত কাট অফ, মেক্সিমাম কাট অফ যাব পাৰে 57। আৰু এছ চিৰ ক্ষেত্ৰত গৈছিলে কাট অফ 63, ইয়াতে মেক্সিমাম ফাইবাৰ নম্বৰ পাব পাৰে 5 মাৰ্কছ, 68 বা 66, এইখিনিৰ ভিতৰতে ইয়াৰ লোৱেষ্ট কাট অফটো হৈ যাব, 68 বা 66 বা 67ৰ ভিতৰত। SC কেটেগৰী মেলৰ ক্ষেত্ৰত কাট অফ হ'ব পাৰে, SC ওমেনৰ ক্ষেত্ৰত কাট অফ গৈছিলে 54, মেক্সিমাম ফাইবাৰ কাৰণে আছে 5 মাৰ্কছ, ইয়াতে 59 মেক্সিমাম নাম্বাৰ হ'ব পাৰে 59। SC ওমেনৰ ক্ষেত্ৰত 54 আৰু ফাইবাৰ 5 মাৰ্কছ, মেক্সিমাম নাম্বাৰ 59 হ'ব পাৰে। আৰু ইয়াতে আনুমানিক হ'ব পাৰে 57মানৰ পৰা হয়তো SC ওমেনৰ কাট অফ হ'ব পাৰে, ওমেনৰ কাট অফ হ'ব পাৰে। আৰু ই ডব্লিউ এছৰ ক্ষেত্ৰত কাট অফ গৈছিলে মেলৰ ক্ষেত্ৰত 57। ইয়াতে এটা কথা হ'ব বন্ধুসকল, যিহেতু জেনেৰেল কেটেগৰীৰ বন্ধুসকল EWS-ত নামি আহিব তেওঁলোকৰ নিজৰ কেটেগৰীত, ইয়াৰ ক্ষেত্ৰত কাট অফটো অলপ হাই যোৱাৰ চান্স থাকিব পাৰে। হয়তো ফাৰ্ষ্টতে গৈছিলে 79 যিটো জেনেৰেল কেটেগৰী, আৰু হয়তো ইয়াতে EWS-ৰ ক্ষেত্ৰত অলপ সুকীয়া হ'ব, EWS-ৰ ক্ষেত্ৰত কমপ্লিটলি সুকীয়া হ'ব, কাৰণ জেনেৰেল কেটেগৰী বন্ধুসকল EWS-ত নামি আহিব, যিহেতু 50% বা 60%মান নামি আহিবও পাৰে, কাৰণ জেনেৰেল কেটেগৰী OBC MOBC SC ST ST হিল ST প্লেন বা সকলোখিনি কেণ্ডিডেট সোমাব পাৰে। সেই ইয়াৰ প্ৰতি লক্ষ্য ৰাখি EWS-ত হয়তো ইয়াতে 5 মাৰ্কছ দিলেও
ভাইভাত নহ'ব পাৰে, কাৰণ জেনেৰেল কেটাগৰী বন্ধুসকল নামি আহিব যিহেতু। ই ডব্লিউ এছৰ ক্ষেত্ৰত লোৱেষ্ট কাট অফ যাব পাৰে 65 যাব পাৰে, 65 বা 70 বা 70 কাট অফ যাবই, কাৰণ জেনেৰেল কেটাগৰী বন্ধুসকল ইয়াতে তেওঁলোকৰ নিজৰ কেটাগৰীত সোমাই আহিব। আৰু ই ডব্লিউ এছ ওমেন, ই ডব্লিউ এছ ওমেনৰ ক্ষেত্ৰত আছে 33, আৰু ই ডব্লিউ এছ চৰি জেনেৰেল ওমেনৰ কাট অফ গৈছিলে 61। যদি ইয়াৰ লগত 5 দিয়া যায় তেতিয়াহ'লে 38 হয়, আৰু ইফালে 66 হয়। তেওঁলোকৰ ই ডব্লিউ এছ ই ডব্লিউ এছ বনোৱাল চাওক যে ই ডব্লিউ এছ ওমেনৰ ক্ষেত্ৰত কাট অফ গৈছিলে 33, আৰু ফাইভাৰ তেওঁলোকৰ 5 নম্বৰ যদি কালেক্ট কৰে তেতিয়াহ'লে 38 হ'ব। আৰু জেনেৰেল কেটাগৰী ওমেনৰ ক্ষেত্ৰত গৈছিলে, ওমেনত গৈছিলে 61 + 5 = 66। তেওঁলোকৰ মেক্সিমাম কাট অফ হ'ব পাৰে ই ডব্লিউ এছ ওমেনৰ ক্ষেত্ৰত 60 বা 50, এনেকুৱা কাট অফ 60 বা 50 এনেকুৱা কাট অফৰ ভিতৰত তেওঁলোকৰ হ'ব পাৰে, তেওঁলোকৰ জবটো পোৱাত আহিব সুবিধা হ'ব পাৰে। আৰু ফিজিকেলি হেণ্ডিকেপ, ফিজিকেলি হেণ্ডিকেপত কাট অফ গৈছিলে 39 গৈছিলে, আৰু ইয়াতে ভাইভাৰ যেনিবা 4 বা 5 মাৰ্কছ কালেক্ট কৰিলে তেতিয়া হ'ব 43, বা ফিজিকেলি হেণ্ডিকেপত 40 মানৰ পৰাই কাট অফ হৈ যাব। আৰু 21 মানৰ ক্ষেত্ৰত ইয়াতে পায় সকলো বন্ধু বান্ধৱী, ইয়াতে যিখিনি 21 মেন আছে তেওঁলোকে এইটো জবটো পাই যাব। বন্ধুসকল, ভিডিঅ'টো ইমানেই আছিলে। ইয়াতে জেনেৰেল কেটাগৰীৰ কাৰণে মেক্সিমাম 79 যাব পাৰে, জেনেৰেল ওমেনৰ ক্ষেত্ৰত 66 যাব পাৰে, আৰু ও বি চিৰ ক্ষেত্ৰত 66 বা 65 এটা এনালাইচিছ কৰা হৈছে। ওমেনৰ ক্ষেত্ৰত যোৱা যাব 57, এছ চি ক্ষেত্ৰত মেলৰ ক্ষেত্ৰত যাব পাৰে 68 বা 66% যাব পাৰে, এছ চি ওমেনৰ ক্ষেত্ৰত যাব পাৰে 59 বা 57 যাব পাৰে, ই ডব্লিউ এছৰ ক্ষেত্ৰত, কাৰণ ই ডব্লিউ এছ জেনেৰেল কেটাগৰী বন্ধুসকল নামি আহিব যিহেতু, 65 বা 70 কাট অফ যাব পাৰে, ই ডব্লিউ এছ ওমেনৰ ক্ষেত্ৰত 33 বা + 5 = 38, আৰু জেনেৰেল কেটাগৰী ওমেনৰ যিহেতু কেণ্ডিডেটসকল নামি আহিব সেয়াৰ প্ৰতি লক্ষ্য ৰাখি ইয়াতে 60, 65 বা 50 এনেকুৱা ভিতৰত কাট অফ হৈ যাব পাৰে, বা তাৰ তলতো যাব পাৰে, যে বিশেষ ভয় খোৱাৰ কোনো কথা নাই। আৰু পিএইচ বা ফিজিকেলি হেণ্ডিকেপ বা দিব্যাংগসকলৰ কাৰণে ইয়াতে যথেষ্ট কম কাট অফ যাব, 40 বা এনেকুৱা কাট অফ হৈ যাব, 41, 42 এনেকুৱা কাট অফ হৈ যাব। বন্ধুসকল, ভিডিঅ'টো ইমানেই আছিলে, থেংক ইউ গাইছ।